জামুগুৰিহাট টৌভঙা দুৰ্গা পূজা মহাসপ্তমীৰ দিনা প্ৰতিকূল বতৰকো নেওচি ভক্তপ্ৰাণ ৰাইজৰ ভিৰ। জামুগুৰিহাটৰ টৌভঙাত চলিছে শ্ৰী শ্ৰী মা দুৰ্গা দেৱীৰ পূজা অৰ্চনা। আজি মহাসপ্তমীৰ দিনা ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে জামুগুৰিহাটৰ টৌভঙাৰ দুৰ্গা পূজা মণ্ডপত মহাসপ্তমী উপলক্ষে মা দুৰ্গা দেৱীক বন্দনা কৰিবলৈ ওলাই অহা দেখা গৈছে বহুসংখ্যক ভক্তপ্ৰাণ ৰাইজক। প্ৰতিকূল বতৰকো নেওচি এনেদৰেই ধৰ্মপ্ৰাণ ভক্তসকল ওলাই অহাটোৱে তাৎপৰ্য বহন কৰিছে। পুৱাৰ পৰাই দেখা গৈছে অগণন ভক্তৰ ভিৰ। ভক্তপ্ৰাণ ৰাইজে পূজা মণ্ডপত ভিৰ কৰিছেহি নিজৰ নিজৰ মনোবাঞ্ছা পূৰণৰ অৰ্থে তথা নিজৰ মনৰ আশা আকাংক্ষা পূৰণৰ বাবে মা দুৰ্গাৰ শ্ৰীচৰণত বন্দনা কৰিছে। প্ৰথমতে আমি টৌভঙা বনিখণ্ডৰ তৰফৰ পৰা আপোনালোক মিডিয়া গ্ৰুপক দুৰ্গা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু আমি প্ৰত্যেক বছৰেই টৌভঙা বনিখণ্ডৰ উদ্যোগত শাৰদীয় শ্ৰী শ্ৰী দুৰ্গা পূজা উৎসৱটি আমি উদযাপন কৰি আহি আছোঁ। আমি ইয়াত এই টৌভঙা কেন্দ্ৰত 5-6খন গাঁও আছে। সেই গাঁৱৰ বিভিন্ন জাতি জনগোষ্ঠী একেলগে আমি মিলনেৰে এই উৎসৱটি পালন কৰি আহিছোঁ। আৰু প্ৰত্যেক বছৰে আমি শান্তিভাৱে কোনো বিশৃংখল পৰিস্থিতি নোহোৱাকৈ আজিলৈকে আমি এই উৎসৱটি শান্তিভাৱে আমি পালন কৰিব পাৰিছোঁ। আৰু আশা কৰিছোঁ ভৱিষ্যতেও অনাগত দিনতো যাতে ৰাইজৰ আজি যেনেকৈ এই দুদিনত কাৰ্যসূচীত যেনেধৰণে ৰাইজ ওলাই আহিছে বতৰক নেওচি হ'লেও তেখেতসকলে পূজা দৰ্শন কৰিবৰ কাৰণে আহিছে। আৰু ভৱিষ্যতেও এই অনাগত দুদিনত যিটো অষ্টমী নৱমী লগতে দশমীলৈকে যে আমি সকলো ভক্তপ্ৰাণ ৰাইজৰ সহায় সহযোগিতা আমি আন্তৰিকতাৰে কামনা কৰিছোঁ, যাতে আমি টৌভঙা বনিখণ্ডৰ উদ্যোগত উদযাপন কৰা এই উৎসৱটি আমি দশমীলৈকে শান্তিপূৰ্ণভাৱে আমি বিসৰ্জন দিব পৰালৈকে আমি কামনা কৰিছোঁ। আজি আমি দৰ্শন কৰিব আহিছোঁ সপৰিবাৰ সতে চবে। এতিয়া পুৰা ভিৰ হৈ আছে ইয়াতে, হ'লেও আমি এতিয়া ৰখি কিনেও দৰ্শন কৰি ইয়াতে টৌভঙাতে। হয়, বহুত বৰষুণো দিছে, তথাপিও আহিছোঁ। আৰু আমি দিনাখন আমি টৌভঙা বনিখণ্ডাই প্ৰায় আজি 14 বছৰ ধৰি আমি ধাৰাবাহিকভাৱে ইয়াতে পূজা অনুষ্ঠিত কৰি আহিছোঁ। যদিও আমাৰ এই পূজা 1970 চনৰ পৰা আৰম্ভ হৈছে, কিন্তু বনিখণ্ডাই আজি 15 বছৰ ধৰি ধাৰাবাহিকভাৱে আমি এই পূজাখন অনুষ্ঠিত কৰিছোঁ। আৰু দেখিছোঁ ইয়াৰ স্থানীয় ৰাইজৰ যি উৎসাহ উদ্দীপনা আৰু বনিখণ্ডাৰ সদস্যসকলে যি সহযোগিতা আগবঢ়াইছে তেখেতসকলকো আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু ভক্তজনসকলেও ইয়াত আহি যি শান্তিপূৰ্ণভাৱে যিটো দেৱী দুৰ্গাৰ যি আশীৰ্বাদ ল'বৰ কাৰণে তেওঁলোকে শান্তিভাৱে ইয়াতে অনুষ্ঠিত কৰিছে। আৰু লগতে আমি আশা ৰাখিছোঁ অনাগত দিনবিলাকত যাতে এই ধৰণে আমাৰ এই টৌভঙা বনিখণ্ডাৰ উদ্যোগত আৰু পৰৱৰ্তী পৰ্যায়লৈকে যাতে এই অনুষ্ঠান চলি থাকিব এই আশা আমি ৰাখিছোঁ। আৰু লগতে আমাৰ ইয়াত বিভিন্ন জনগোষ্ঠীৰ মানুহ আমি ইয়াত বসবাস কৰোঁ, যদিও আমাৰ কোনো ধৰণৰ বিশৃংখলতা ইয়াত সৃষ্টি হোৱা নাই। সকলো জাতি জনগোষ্ঠী আমি শান্তি সম্প্ৰীতি বজাই ৰাখি এই অনুষ্ঠানটি আমি পৰিচালিত কৰি আছোঁ। আৰু আশা ৰাখিছোঁ অনাগত দিনবিলাকত এই ধৰণে পূজা মণ্ডপ অনুষ্ঠিত হওক। আৰু লগতে প্ৰিয়েশ্বৰ যি আমাৰ বন্ধুসকল ইয়াত আহি আমাৰ যিটো নিউজ কৰাৰ কাৰণে আমি টৌভঙা বনিখণ্ডাৰ তৰফৰ পৰা তেখেতসকলকে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। এইখিনি আমাৰ ক'বলৈ।
জামুগুৰি হাতৰ পৰা প্ৰেম কিৱাৰী ৰিপৰ্ট অসম টুডে। সবারে মা দুর্গা মা।